হেল্ল' এভৰি ওৱান ৱেলকাম বেক টু মাৰ ইউটিউব চেনেল জোনাইমে কাং গান আজি মোৰ নতুন এটা বিদ্যালয়লৈ সকলোকে স্বাগতম জনাইছোঁ মানে মোৰ ইউটিউবৰ কিছুমান ফ্ৰেণ্ড কিছুমান ফ্ৰেণ্ড যে কৈ থাকে যে মোক আছামিছত ভিডিঅ' বনাওঁ আছামিছত ভিডিঅ' বনাওঁ বুলি চ' সেইকাৰণে আজি মই ট্ৰাই কৰিছোঁ মই যদি ভুলকৈ কৈ হ'লেও মোক ক্ষমা কৰি দিবা মই আছামিছ কথা ইমানকৈ পাৰ্ফেক্টলি ক'ব নোৱাৰোঁ আজি লগৰজনী মই আৰু অকণমান দোকান ওলাইছোঁ আলু ল'বলৈ আলু আৰু স্প্ৰাইট ল'ম আজি ভাবিলোঁ মানে বহুত দিন হ'ল গাহৰি মাংস নোপোৱা চ' বিলাহী আৰু আলুৰ লগতে বঢ়িয়াকৈ গাহৰি মাংস বনাই খাম আলুটো লোৱা হ'ল এতিয়া বিলাহীটো বাৰু ৰুমতে আছে এতিয়া আলুকেইটাৰ বাকলি চাফা কৰা হ'ল চ' এইটো ডুলাই কৰি ল'ম এতিয়া বনাইতাত ডুলাই কৰি আহোঁ চ' বাইনলি ডোলাই কৰি আহিলোঁ আলুটো কাটা হ'ল আৰু এতিয়া পিঁয়াজ চিয়াজ কাটি কিনি জলকীয়াটো মই কাটি দিম আৰু লগৰজনীকে বনাব দিম আপোনালোকে ভাবিছে চাগে পিঁয়াজটো কেনেকৈ কাটি আছে পিঁয়াজটো কাটিব নাজানে বুলি চ' এনেকৈ নহয় অকণমান কলা পৰি আছে সেইকাৰণে অকণমান সেইটো চাইডে কাটি লৈছোঁ আৰু চ' সেই ভগৱান আজি মোৰ পিঁয়াজ কাটোতে দিন যাব যেন পাইছোঁ দেই মানে অকণমান কিবা এটা চাকুটো ইমানখিনি চোকা নহয়তো সেইকাৰণে পিঁয়াজ কাটিও হৈ গ'ল এতিয়া দিনটো যোৱা নাই এয়া হ'ল পিঁয়াজ আৰু আলুটো কাটা হৈ গ'ল চ' এতিয়া জলকীয়া আৰু বিলাহীটো আছে বিলাহী আৰু জলকীয়াটো কাটি ললোঁ বাৰু এতিয়া মাংসখিনিও অকণমান ডুলাই কৰি লওঁ মাংসটো ডলাই কৰা হ'ল বাৰু চ' সেইকাৰণে অকণমান বইল কৰিব লাগিব ন সেইকাৰণে বইল কৰি লওঁ ইমান যে গৰম লাগিছে নহয় মই গৰমত মৰি যাম মৰি যাম লাগি আছে লগৰজনী ফুৰা কাম কৰিছে দেই ইমান গৰম লাগিছে কিন্তু মোৰ সহ্যই হোৱা নাই চ' সেইকাৰণে অকণমান তাৰ লগতে দাইলগ মাৰি আছোঁ আৰু সিটো কৰ সিটো কৰ বুলি এয়া চাওক গেলা গৰম কোণত কেনেকুৱাকৈ বইল কৰি আছোঁ এয়া আপোনালোকক অকণমান দেখাই দিছোঁ ভালকৈ ঠিকেই পোৱা নাই বাৰু খালেও মাংসখিনি ধুনীয়াকৈ উথলি আছে চ' অকণমান উথলা বুলি সিফালে সিফালে কৰি কিনে এতিয়া ফাইনেলি এইটো ওলাই লৈছোঁ টিফিনত যেতিয়া কেঁচা কেঁচা আছিলে মাংসটো তেতিয়া বহুত বেছি যেন পাইছিলে কিন্তু এতিয়া যে বইল কৰাৰ পিছতে কেৰাহীটোৱে খাই দিলে নেকি অকণমান এনেকৈ লাগিছে অকণমান যেন লাগিছেগৈ এতিয়া মানে লাষ্টত গৈ বিচাৰি বিচাৰি কেৰাহীটোকে বিচাৰি বিচাৰি কৰি আছোঁ যে অকণমান আছে নেকি অকণমান আছে নেকি বুলি কিন্তু উপায় নাই ন অকণমানহে আছিলে চাগে চ' ফাইনেলি কেৰাহীত তেল দিলোঁ তেলত তেলটো অকণমান গৰম কৰিব দি ল'ম এয়া যে চব্জি বনাই কিনি গৰম লাগি আছে কিন্তু মই ইয়াতে কি কৰি আছোঁ পিণ্ডাছকে বহি কিনি আম খাই আছোঁ ভিডিঅ' বনাই বনাই তেলটো গৰম হ'ল পিঁয়াজটো দি দিলোঁ পিঁয়াজটো অকণমান সিফালে সিফালে কৰি কিনে মাংসটো লগাই দিম কোনেও বেয়া নাপাব হা মই আচামিজ কটা ক'ব নাজানো উল্টা পোল্টাকৈ বকীয়া আছে বুলি ভাবিছোঁ চাগে মই ইমান পাৰফেক্টলি নাজানো হ'লেও ট্ৰাই কৰি চাইছোঁ আপোনালোকে কমেণ্ট কৰিছে চাগে মতলব কমেণ্ট কৰি আছে আচামিজকৈ বনোৱা বুজি নাপাওঁ আৰু ষ্টাফৰ মানুহকেইটাও কৈ আছে আচামিজকৈ বনানা ময়ো শুনিব মন যায় ন কি কৈছে বুলি সেইকাৰণে আজি ট্ৰাই কৰিছোঁ আৰু মানে মোৰ কোনটো কটাত ভুল হৈছে কোনটো ষ্টাইলটো কেনেকৈ ক'ব লাগে সেইটো অকণমান মোক কমেণ্ট কৰি কিনে জনাই দিলে মোৰ ভাল লাগিব মানে মই ইমানখিনি নাজানো যোনটো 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 বস্তুটো নাজানো হয় সেইটো বস্তুটো যদি কমেণ্ট কৰি কৈ দিয়ে সেইটো ময়ো বুজি পাম ন অকণমান মানে অঁ সেইটো এনেকৈ বনালে হ'ব এনেকৈ ক'লে হ'ব বুলি বুজি পাম ন সেইকাৰণে বেয়া নাপাব কোনেও মোক যাতে বেয়াকৈ কমেণ্ট নকৰে সেয়া আশা কৰিছোঁ আৰু চ' পিঁয়াজ জলকীয়া চব ফালি চালি লগোৱা হৈ গ'ল এতিয়া মাংসটো লগাইছে এজনী কেনেকৈ ষ্টাইলত বনাইছে চাওকচোন আৰু মই ভিডিঅ' বনোৱাত এক্সপাৰ্ট হৈ আছোঁ মানে অকণমান হেল্প কৰিম বুলি যে নাপাব আৰু সিমান গৰমত সি বনাই আছে চ' ফাইনেলি মাংসটো লগোৱা হৈ গ'ল আৰু এতিয়া সিফালে সিফালে অকণমান লৰাই লৰি কৰি আছে আৰু কিমাননো হেল্প নকৰাব দেখোন চ' সেইকাৰণে মই অকণমান লাগি দিছোঁ তাক অকণমান বহি থাকিব দিছোঁ মানে অকণমান গৰম লাগিছে ন তাৰ সেইকাৰণে সেনেকুৱা বহিলেও মই অকণ কৰি ল'ম বুলি আৰু মই সেয়াই মোকো মানে কেনেকে কেনেকে কি কৰি আছো ইমান গৰম লাগিছে ন ওচ সেইকাৰণে আকৌ সি মোৰ কৰাটো মানে ভাল লগা নাই বুলি কৈ কিনে আকৌ নিজে সেইখিনি বনাব ধৰিছে এতিয়া আকৌ নৰসিংহ পাত চিঙিব আহিছো মানে নৰসিংহ পাতো লগাম নচ সেইকাৰণে চিঙিব আহিছো আমাৰ ৰুমৰ ওচৰতে আছে না ইমানকৈ ধুনীয়া যে হৈ আছে মানে মোৰ চালে খাব মন যায় ৰাতিপুৱা একবাৰ দেখি পাওঁ আৰু গধূলি যেতিয়া ডিউটিৰ পৰা আহি যায় ন তেতিয়াবা দেখি পাওঁ কেনে কেনেকৈ গাব পাম কেনেকৈ পাব সেইটোৱেতো ভাবি থাকোঁ ন সেইকাৰণে চ' এতিয়া টিঙাটো হৈ গ'ল যাওঁগৈ বলক ছ' এতিয়া মাংসখিনি হৈ গ'ল এতিয়া আলু আৰু বিলাহীখিনি লগাই লওঁ বিলাহীটো লগাবনে নাই নাজানো কিন্তু আলুটো লগাই লৈছে আৰু লাষ্টত বিলাহীটো দিবনে নাই নাজানো আৰু সি কেনেকৈ কেনেকৈ বনাই মই নাজানোতো তাৰমতে বনাব না চ' আলুখিনিও লগোৱা হৈ গ'ল এতিয়া অকণমান লৰাই লৰাই কৰি ল'ম সিফালে সিফালে কৰি কিনে হালধি চালদি অকণমান মছলা চছলা দিয়াও হৈ গ'ল ইমান টেষ্টি টেষ্টি হ'ব যেন পাইছোঁ দেই গাইজ আৰু এতিয়া বিলাহীখিনি দি দিলোঁ লাষ্টত এতিয়া পানী ঢালি দিম তাৰপিছত অকণমান উতলাব দিম তাৰপিছতে এতিয়া কোৱাটোৱে ষ্টাৰ্ট কৰিম আৰু আচলতে চব্জি বনোৱাত গৰম হোৱা নাই ভিডিঅ' বনাওঁতে বনাওঁতে মোৰ পূৰা গাম চাম ওলাই গৈছে মানে ইমান যে গৰম লাগিছে সেইকাৰণে অকণমান ফেনৰ ওচৰতে বহি লৈছোঁ দেই এয়া চাওক পানী ডালি দিলোঁ আৰু কেনেকৈ মজা কিয় থলাই আছে ন ইমান যে টেষ্টি হ'ব যেন পাইছোঁ নহয় কেতিয়াকে কাব পাম এনেকৈহে লাগিছে দেই মোৰ আৰু কোনোবা কোনোবা যদি মোৰলৈকে লাগি আছে চবে কমেণ্ট কৰি জনাব এয়া চাওক এতিয়া নৰসিংহ পাতো দি দিলোঁ নৰসিংহ পাতটো ইমান যে ধুনীয়াকৈ গুন্ধাইছে নহয় গোন্ধটো পাই মোক ভোক লাগি গৈছে আৰু ইমান যে চব্জিটো মজা হৈছে না গোন্ধটো লৈ মানে মোৰ কেতিয়াকে কাৰোবাৰ পাম এনেকৈ লাগিছে আৰু কিন্তু ইমান যে ট্ৰাই কৰি আছোঁ সোনকালে সোনকালে হৈ যাবলৈ কিন্তু সোনকালে নহয়েইচোন চ' ফাইনেলি এতিয়া মছলা চছলা ঢালি কিনি অকণমান উতলাব দি কিনে এতিয়া নমাই দিম আৰু চব্জিটো ভাল লাগিছে নাই বাৰু মোৰ যে টেষ্টি টেষ্টি হ'ব যেন পাইছে দেই আৰু আপোনালোকে ক'ৰ পৰা মোৰ ভিডিঅ' চাই আছে এইটো কমেণ্ট কৰি জনাই দিবচোন আৰু মোৰ চব ভিডিঅ' চাই কিনে কেনেকুৱা লাগিছে সেইবোৰ জনাই দিব ফাইনেলি চব্জিটো হৈ গ'ল এতিয়া গৰম গৰমকৈ ভাতটো খাই লওঁ আজিৰ ভিডিঅ'টো এয়াই আছিলে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' আকৌ নেক্সট ভিডিঅ' চবকে লগ পাম আজিৰ কাৰণে চবকে বা বাই